হ্যালো বন্ধু বান্ধবী সকল ইংটেবলে স্বাগতম জানাইছো। এটি গুরুত্বপূর্ণ খবর লৈ আহিছো। পিজিটি টিচারৰ প্ৰথমটো মেৰিট লিষ্ট ইতিমধ্যে মাধ্যমিক ডট ইনত পাব্লিশ কৰা হৈছে। হয় ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্ট অফ পিজিটি টিচাৰ্ছ প্ৰভিঞ্চিয়েলাইজড স্কুল আণ্ডাৰ ডাইৰেক্টৰেট অফ ছেকেণ্ডাৰী এডুকেশ্যন আসাম। আপোনালোকে দেখা পাইছে ইতিমধ্যে স্ক্ৰীণত প্ৰথমটো প্ৰভিজনেল মেৰিট লিষ্ট অফ পিজিটি টিচাৰৰ ইতিমধ্যে পাব্লিশ কৰা হৈছে। যিসকল বন্ধু বান্ধৱীয়ে পিজিটিৰ কাৰণে এপ্লাই কৰিছে তেওঁলোকে মাধ্যমিক ৱেবছাইটটোত আহি তেওঁলোকে মেৰিট লিষ্টটো চেক কৰিব পাৰিব। ডাউনলোড কৰি লৈছোঁ। আপোনালোকে দেখা পাইছে ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্ট পষ্ট গ্ৰেজুৱেট টিচাৰ ছেকেণ্ডাৰী এডুকেশ্যন। ইয়াতে নগাঁও ডিষ্ট্ৰিক্টৰ যিটো মেৰিট লিষ্ট, ইয়াত EWSৰ কাৰণে প্ৰথম ছিলেক্ট হৈছে ৰণিত কুমাৰ ভট্টাচাৰ্য্য়া। আপোনালোকে স্ক্ৰীণত দেখা পাইছে EWSৰ যিটো লিষ্ট, মহম্মদ হাফিজুৰ ৰহমান, মহম্মদা বেগম, ইয়াতে আছে মাধুৰ্য দাস, ৰুণুমি দাস। আপোনালোকে স্ক্ৰীণত দেখা পাইছে ইতিমধ্যে পিজিটি টিচাৰৰ মেৰিট লিষ্ট অসমৰ শিক্ষা বিভাগে প্ৰকাশ কৰিছে, DSEয়ে প্ৰকাশ কৰিছে।